पश्चिम गुवाहाटी समष्टिर अंतर्गत गारीगाव राइज दल सांगठनिक सभा अनुष्ठित है। उक्त सभा केन्द्रीय समितिर विशिष्ट व्यक्ति हिसाब से उपस्थित थके अनिल बड़ो चौरासारी बीजेपी सरकार प्रतिहत कर लक्ष्य पश्चिम गुवाहाटीबास एकत्रित संकल्प ग्रहण कर আমি আপোনাৰ 2 অক্টোবৰ তাৰিখত ৰাইজৰ দল আমি গঠন কৰিলোঁ। গতিকে পৰৱৰ্তী এই সময়খিনিৰ ভিতৰত আমি জিলা সভা কমিটিবিলাক গঠন কৰিছোঁ। ইতিমধ্যে জিলা সভা প্ৰায় আমাৰ শেষে হৈছে গঠন কৰা। তাৰপিছত আমাৰ কামটো হৈছে আমাৰ সমষ্টি সমিতিসমূহ আমি গঠন কৰিব লাগিব। গতিকে সমষ্টি সমিতিসমূহ গঠন কৰাৰ কাৰণে প্ৰাৰম্ভিক অঞ্চল ভিত্তিত আমি এই এনেকুৱা ধৰণৰ আজি সভা আয়োজন কৰিছোঁ, যি সভাৰ জৰিয়তে আমি সমষ্টি কমিটিত দুই এজন মানুহ অন্তৰ্ভুক্ত কৰি সমষ্টিসমূহ আমি শক্তিশালী ৰূপত আমি গঠন কৰিব পাৰোঁ। সেই উদ্দেশ্যে এই সভা সমিতিবিলাক বা আজিৰ সভাখন আয়োজন কৰা হৈছে। আৰু আমি ক'ব বিচাৰোঁ যে বিজেপি চৰকাৰৰ যিটো চৌৰাচাৰী শাসন, ভ্ৰষ্টাচাৰী যিটো শাসন বা অসম বিৰোধী তেওঁলোকৰ যিবিলাক সিদ্ধান্ত, সেই সিদ্ধান্তবিলাকৰ বিৰুদ্ধে 2021ত বিজেপিক বিদায় দিবৰ কাৰণে ৰাইজ ঐক্যবদ্ধ হৈছে। গতিকে আমি ৰাইজে বিজেপি উৎখাত কৰিবৰ কাৰণে, এই ৰাজ্য দলটো অধিক শক্তিশালী কৰিবৰ কাৰণে আমি এই উঠি পৰি আমি লাগিছোঁ ৰাজ্য দলৰ আহ্বায়কসকলে। গতিকে আমাৰ লক্ষ্যটো হ'ল 2021ত বিজেপিক উৎখাত কৰা। গতিকে আমাৰ গাৰিগাঁও অঞ্চলত গতিকে ৰাইজে আমাক আজি সহায় সহযোগিতা কৰিছে, যে আগ্ৰহ প্ৰকাশ কৰিছে যে ৰাজ্য দলক আমি অধিক শক্তিশালী কৰিম আৰু বিজেপিক আমি উৎখাত কৰিম। ঠিক, আপুনি ভাল প্ৰশ্নই কৰিলে যে পৰিৱৰ্তনকামী চৰকাৰখনৰ সময়ত আমি যিখিনি পাম বুলি ভাবিছিলো পোৱাটো বহুত দূৰৰে কথা। আজি আমি উপেক্ষিত, অৱহেলিত আৰু বঞ্চনাৰ পাত্ৰ হৈ ৰবলগীয়া হৈছে। গুৱাহাটী মহানগৰ সমিতিৰ 1 নম্বৰ ৱাৰ্ড, এইটো য'ত আপোনালোকে আজি আহিছে, 1 নম্বৰ ৱাৰ্ডৰ ৰাস্তা ঘাটৰ অৱস্থা দেখা পাই এনেকুৱা লাগে যেন আমি কোনোবা বহুত ভিতৰৰ দূৰণিৰ, আমি নাগালেণ্ডৰ কোনোবা ভিতৰৰ গাঁৱত আছো। গতিকে আমাক উন্নয়ন লাগে। আমাক এতিয়া আমি এতিয়া আমাৰ ডেকা প্ৰজন্মই এতিয়া মানে কি সাম্প্ৰদায়িক ৰাজনীতি কৰিবলৈ নিবিচাৰে। আমাক লাগে উন্নয়ন, লাগে কাম, লাগে শিক্ষা, লাগে যাৰ দ্বাৰা আমাৰ ডেকা প্ৰজন্মই আগুৱাই যাব পাৰে। আৰু তাৰ সেই বাবতে আজি জন্ম হৈছে ৰাইজৰ দল। আৰু ৰাইজৰ দল আত্মবিশ্বাসী যে হয় ডেকা চামক আমি আগুৱাই নিবই লাগিব। প্ৰত্যেক যুৱক যুৱতী যাতে আপোনাৰ কৰ্মসংস্থাপন পায়, তেওঁলোকে যাতে আপোনাৰ নিজা এটা তেওঁলোকৰ স্থান থাকে এইখন সমাজত, গতিকে আমি তেওঁলোকক আমি আগুৱাই আমি নিবই লাগিব। আৰু তাৰ লগত মই আপোনাক প্ৰাৰম্ভিক অৱস্থাত কোৱাৰ নিচিনাকৈ যে হয় আমি সুখিত মানুহ, গতিকে আজি সুখিত মানুহবিলাক আমি মানে এখন মঞ্চৰ তলত আহিছো। গতিকে আমিও এইবাৰ দেখুৱাই দিব লাগিব যে গণতন্ত্ৰত সঁচা অৰ্থত ৰাইজেই ৰজা, আৰু সেইটো আমি প্ৰতিপন্ন এইবাৰ কৰিম। এইবাৰ যি স্বৈৰতন্ত্ৰ এইখন চৰকাৰ, এই চৰকাৰক আমি পুলিয়ে পোখালিয়ে উভলাই আমি পেলাম, আৰু পেলাই ইয়াতে ৰাইজৰ চৰকাৰ হ'ব যাৰ নাম, আৰু ৰাইজৰ দলৰ নেতৃত্বত ইয়াত ৰাজ্য চৰকাৰ হ'ব। ব্যুৰো ৰিপৰ্ট 7 ইজ নাও।